বন্ধু বান্ধৱীসকল পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি নতুনকৈ মুকলি হোৱা অসমৰ বিভিন্ন ধৰণৰ জবৰ আপডেটসমূহ এই ভিডিঅ'টোৰ দ্বাৰা লৈ আহিছোঁ। গতিকে ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব। এক নম্বৰ জবটো হৈছে বিবেকানন্দ একাডেমী ছিনিয়ৰ ছেকেণ্ডেৰী স্কুল ছাৰ্ভে বেলতলা ফালৰ পৰা পোষ্টটো মুকলি কৰা হৈছে। ফেকাল্টি ইন ইংলিছ ইকনমিক্স এণ্ড ফ্ৰণ্ট অফিচ এক্সিকিউটিভ ফিমেল এইকেইটা পোষ্ট মুকলি কৰা হৈছে। ইয়াতে আপোনালোকৰ ইংলিছ ইকনমিক্স পঢ়াব পৰাকৈ টিচাৰ বিচাৰিছে। ইয়াৰ লগতে ফ্ৰণ্ট অফিচ এক্সিকিউটিভৰ এটা পোষ্ট মুকলি কৰা হৈছে, যিটো পোষ্ট ফিমেলসকলে অনলি ফিমেলে আবেদন কৰিব পাৰিব। তো ইয়াৰ ৱাকিং ইণ্টাৰভিউ লোৱা হ'ব 12 অক্টোবৰ তাৰিখে। ইছ্যু প্ৰাৰ্থীসকলে এটা দুটা কণ্টেক্ট নম্বৰ দিয়া হৈছে। নম্বৰ দুটাত যোগাযোগ কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব আৰু ইয়াৰ ৱাকিং ইণ্টাৰভিউটো ক'ত লোৱা হ'ব সকলোবোৰ এই নম্বৰ দুটাত যোগাযোগ কৰি জানি ল'ব পাৰিব। ইয়াৰ ছেকেণ্ড পোষ্টটো হৈছে ৱান্টেড ফৰ কিডজি ইন হাজাৰা শিলপুখুৰী ফালৰ পৰা কিডজি স্কুলত পোষ্ট মুকলি কৰা হৈছে। ৰিচিপটনিষ্টৰ বিভাগত পোষ্টটো মুকলি কৰিছে। বয়সৰ সীমা দিছে 30+ আৰু ইয়াৰ লগতে এক্সপিৰিয়েঞ্চ থাকিব লাগিব পি স্কুলত কাম কৰা। কণ্টেক্ট নম্বৰ দিয়া হৈছে। ইছ্যু প্ৰাৰ্থীসকলে নম্বৰ দুটাত যোগাযোগ কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব। লগতে পোষ্টটোৰ বিষয়ে যদি ইয়াতকৈ অধিক জানিব বিচাৰে সকলোখিনি জানি ল'ব পাৰিব। লাষ্ট ডেট 11 অক্টোবৰলৈকে দিয়া হৈছে। ইয়াৰ পিছৰ 3 নম্বৰ পোষ্টটো হৈছে ৰিকুৱেড চেলছ এক্সিকিউটিভ ইন গুৱাহাটী চেলছ এক্সিকিউটিভৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে। বেচিক আণ্ডাৰষ্টেণ্ডিং অফ দ্য এগ্ৰিকালচাৰ মেচিনাৰী ইণ্ডাষ্ট্ৰি। তো এগ্ৰিকালচাৰ ইণ্ডাষ্ট্ৰি মেচিনাৰী বিভাগত চেলছ এক্সিকিউটিভৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে। ইয়াতে আপোনালোকৰ যদি পোষ্টটোৰ কাৰণে আবেদন কৰে গুড কমিউনিকেশ্যন স্কিল লগতে ষ্ট্ৰং কাষ্টমাৰ ছাৰ্ভিচ স্কিল বিচৰা হৈছে আৰু ইয়াৰ লগতে হেণ্ডচাম চেলাৰী, এটা ভাল চেলাৰী আপোনালোকে পাই যাব এক্সপিৰিয়েঞ্চ থকা সকলে। ইছ্যু প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ ৰিজিউম চেণ্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু এটা হোৱাটছআপ নম্বৰ দিয়া হৈছে। যদি আপোনালোকে ইমেইলত চেণ্ড নকৰে হোৱাটছআপ নম্বৰত ৰিজিউম চেণ্ড কৰিও পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব। লাষ্ট ডেট 12 অক্টোবৰলৈকে দিয়া হৈছে। ইছ্যু প্ৰাৰ্থীসকলে 12 অক্টোবৰৰ আগতেই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব। চ' এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট, যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'বলৈ একেবাৰে নেপাহৰিব। লগতে ভিডিঅ'টো চাই যদি ভাল পায় ভিডিঅ'টো এটাকৈ লাইক কৰিবলৈ একেবাৰে নেপাহৰিব। ইয়াৰ পিছত 4 নম্বৰ পোষ্টটো হৈছে ভেকেঞ্চি ফৰ প্ৰজেক্ট মেনেজাৰ। 5 পৰা 7 বছৰ এক্সপিৰিয়েঞ্চ থকা ৱৰ্কিং ইন গভৰ্ণমেণ্ট প্ৰজেক্টত কাম কৰা প্ৰজেক্ট মেনেজাৰ বিচৰা হৈছে। ইয়াৰ লগতে গাৰ্ল ৰিকুৱেড বেক অফিচৰ কাৰণে গাৰ্ল বিচৰা হৈছে ছোৱালী। ৱৰ্কিং এক্সপিৰিয়েঞ্চ ৰিকুৱেড ই-টেণ্ডিং এণ্ড GEM পৰ্টেল ৱৰ্ক। য'ত যোনসকল মহিলা এই পোষ্টটোৰ কাৰণে আবেদন কৰিব বেক অফিচৰ কাৰণে সেইসকলৰ কাম কৰা এক্সপিৰিয়েঞ্চ থাকিব লাগিব ই-টেণ্ডাৰিং আৰু GEM পৰ্টেলত কাম কৰা। চেলাৰী এজ পাৰ এক্সপিৰিয়েঞ্চ, তো আপোনালোকৰ এক্সপিৰিয়েঞ্চৰ ওপৰত ডিপেণ্ড কৰিব কিমান টকাকৈ আপোনালোকে দৰমহা পাব। যদি আপোনালোকৰ ভাল ইয়াত বিচৰা ধৰণে এক্সপিৰিয়েঞ্চ আছে তেনেহ'লে আপোনালোকৰ এটা ভাল চেলাৰী পাই যাব। তো ইছ্যু প্ৰাৰ্থীসকলে পোষ্টটোৰ কাৰণে যদি ইণ্টাৰেষ্টেড ইণ্টাৰভিউৰ কাৰণে ইয়াত এটা কণ্টেক্ট নম্বৰ দিয়া হৈছে, নম্বৰটো যোগাযোগ কৰিব পাৰে আৰু ইমেইল দিয়া হৈছে, তাত আপোনালোকৰ ৰিজিউম চেণ্ড কৰি দিব। লাষ্ট ডেট 14 অক্টোবৰলৈকে দিয়া হৈছে। ইয়াৰ পিছত 5 নম্বৰ পোষ্টটো হৈছে উই আৰ হিয়াৰিং PGT TGT ফিজিক্স কেমেষ্ট্ৰি মেথমেটিক্স পঢ়াব পৰাকৈ পষ্ট গ্ৰেজুৱেট টিচাৰ বিচৰা হৈছে। ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা BTech BSc MSc MTech বিচৰা হৈছে। তো BTechৰ বহুতে পোষ্ট বিচাৰি থাকে, তো আপোনালোকে যদি ইণ্টাৰেষ্টেড কোনোবা আছে এই পোষ্টকেইটাৰ কাৰণে আবেদন কৰিব পাৰিব। ইছ্যু প্ৰাৰ্থীসকলৰ কাৰণে ইয়াতে এটা হোৱাটছআপ নম্বৰ দিয়া হৈছে, তাতে আপোনালোকৰ ৰিজিউম চেণ্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব আৰু এটা মেইল দিয়া হৈছে, তাতো আপোনালোকে ৰিজিউম চেণ্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। জব লোকেশ্যনটো হৈছে চিলাপথাৰ ধেমাজি অসম। এই পোষ্টটো মুকলি কৰা হৈছে ধেমাজি চিলাপথাৰত। লাষ্ট ডেট 12 অক্টোবৰলৈকে দিয়া হৈছে। ইয়াৰ পিছত 6 নম্বৰ পোষ্টটো হৈছে ৰিকুৱেড 1 এনুক্সিলাৰী নাৰ্ছ এণ্ড মিডৱাইফ ANM ফৰ TI প্ৰজেক্ট ছাপৰ্টেড বাই ASACS ইন গুৱাহাটী ফালৰ পৰা মিডৱাইফ আৰু ANM নাৰ্ছ বিচৰা হৈছে এটা প্ৰজেক্টৰ কাৰণে। আৰু যদি কোনোবা ইণ্টাৰেষ্টেড আছে নাৰ্ছৰ পোষ্ট কৰিবৰ কাৰণে ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা লাগিব, ট্ৰেইনিং পাছ হ'ব লাগিব ফ্ৰম গভৰ্ণমেণ্ট ইনষ্টিটিউটৰ ফালৰ পৰা। ট্ৰেইনিং পাছ কৰা নাৰ্ছসকলেহে এই পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব।
তো ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ ৰিজিউমখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব 13 তাৰিখৰ আগতে 13 অক্টোবৰৰ আগতে কন্টেক্ট নম্বৰ দিয়া হৈছে যদি আপোনালোকে পোষ্টৰ বিষয় ইয়াতকৈ অধিক কিবা জানিব বিচাৰে নম্বৰটো যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব তো ইয়াৰ কাৰণে দৰমহা কিমান দিয়া হ'ব কোন জায়গাত কাম কৰিব লাগিব কেনেকৈ কি কাম কৰিব লাগিব সকলোবোৰ এই নম্বৰটো যোগাযোগ কৰি সুধি ল'ব পাৰিব ইয়াৰ পিছৰ 7 নম্বৰ পোষ্টটো হৈছে ৰিকুয়াৰ এমএসসি ফিজিক্স কেমিষ্ট্ৰি জিও টিচাৰ এট বেলতলা কোচিং বেলতলা এটা কোচিং চেণ্টাৰৰ ফালৰ পৰা শিক্ষক বিচৰা হৈছে এমএসসি কৰা শিক্ষক হ'ব লাগিব ইয়াতে আপোনালোকৰ ফিজিক্স আৰু কেমিষ্ট্ৰি পঢ়াব পৰাকৈ হ'ব লাগিব কেমিষ্ট্ৰিৰ কাৰণে জিও মানে পোষ্ট গ্ৰেজুৱেট হলেও আবেদন কৰিব পাৰিব আৰু ফিজিক্সৰ কাৰণে এমএসসি বিচৰা হৈছে তো ইছুক প্ৰাৰ্থীসকলে ইয়াতে কন্টেক্ট নম্বৰ দুটা দিয়া হৈছে নম্বৰ দুটাত যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে পোষ্টৰ বিষয়ে যদি ইয়াতকৈ অধিক জানিব বিচাৰে এই নম্বৰটাত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব ইয়াৰ কাৰণে দৰমহা কিমান কি দিয়া হ'ব লাষ্ট ডেটটো দিয়া হৈছে 12 অক্টোবৰলৈকে ইয়াৰ পিছৰ 8 নম্বৰ পোষ্টটো হৈছে জিও পইণ্ট মেনেজাৰৰ বিভাগত পোষ্ট মুকলি কৰিছে জিও কোম্পানীৰ ফালৰ পৰা পইণ্ট মেনেজাৰৰ বিভাগত পোষ্ট মুকলি কৰিছে লোকেশন হৈছে বৰপেটা এই পোষ্টটো বৰপেটাত মুকলি কৰা হৈছে জব ডেসক্ৰিপচনখিনি ইয়াতে দিয়া হৈছে ধুনিয়াকৈ আপোনালোকে পঢ়ি চাই ল'ব গুটেই তো এটা টোটাল 8টা জব ডেসক্ৰিপচন পইণ্ট দিয়া হৈছে গুটেইকেইটা পঢ়ি চাই ল'ব ভালদৰে আৰু ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা বিচৰা হৈছে মিনিমাম 12 পাছ হলে পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব ইয়াৰ লগতে গ্ৰেজুৱেচন ডিগ্ৰী কৰা সকলেও আবেদন কৰিব পাৰিব এনি ডিসিপ্লিন এক্সপেৰিয়েন্স বিচৰা হৈছে ৰিকোয়াৰ্ডটোৰ কাৰণে 1 পৰা 3 বছৰ সেলস এণ্ড ডিস্ট্ৰিবিউচনৰ ওপৰত এক্সপেৰিয়েন্স বিচৰা হৈছে তো ইছুক প্ৰাৰ্থীসকলে ইয়াতে এটা মেইল দিয়া হৈছে দুটা মেইল দিয়া হৈছে এই মেইল কেইটাত আপোনালোকৰ ৰিজিউম সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু সাবজেক্ট লাইনত লিখি দিব জেপিএম সাৰ্ভক তো এই বুলি আপোনালোকে ইয়াত যোনটো মেনশন কৰা হৈছে সাবজেক্ট লাইন সেই সাবজেক্ট লাইনত আপোনালোকে লিখি যেতে ইমেইলত আপোনালোকে সিভি বা ৰিজিউম সেন্ড কৰিব তাতে আপোনালোকে তলতে চাব সাবজেক্ট লাইন বুলি অপচনটো দেখাব তাত আপোনালোকে এই বস্তু এই গুটে হেইটো লিখি দিব জেপিএম সাৰ্ভক বুলি গুটে লাইনটো লিখি আপোনালোকৰ সিভি বা ৰিজিউম সেন্ড কৰি দিব যিকোনো এটা ইমেইল আইডিত ইয়াৰ লাষ্ট ডেটটো দিয়া হৈছে 12 অক্টোবৰলৈকে Original copy is in our WhatsApp group. WhatsApp group to আপোনালোকৰ original copy বোৰ send কৰিব লাগিব educational qualification ইয়াত experience যেনেকৈ যি বিচাৰিছে সকলোবোৰ কাগজ পাতি original send কৰিব লাগিব ইয়াৰ পিছত 9 নম্বৰ পোষ্টটো হৈছে অৰ্গেনাইজেশ্যন দা হেজ ফাউণ্ডেশ্যনৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে পেইড ইন্টাৰ্নশ্বিপ ডিউৰেশ্যন সময়টো হৈছে 2 পৰা 3 মাহ লোকেশনটো হৈছে গুৱাহাটীতে আপোনালোকে পোষ্টটো কৰিব পাৰিব কোৱালিফিকেশন বিচৰা হৈছে বিবিএ আৰু এমবিএ এইচআৰ বিচাৰিছে ফিমেল ক্যান্ডিডেট সকলে প্ৰিফেড পাই যাব তো ইয়াতে আপোনালোকৰ মাজতে কমেন্ট আহিছিল গুৱাহাটীত ফিমেলৰ কাৰণে পোষ্ট লাগে তো আপোনালোকে যদি ইন্টাৰেষ্টেড এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব ইয়াতে ফিমেল সকলে প্ৰিফেড পাই যাব ইছুক প্ৰাৰ্থী সকলে ইয়াতে যোনটো মেইল দেখা পাইছে তাতে আপোনালোকৰ ৰিজিউম সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু লাষ্ট ডেট দিয়া হৈছে 12 অক্টোবৰলৈকে তো ইন্টাৰেষ্টেড পাৰসন সকলে 12 অক্টোবৰৰ আগতে পোষ্টৰ কাৰণে আবেদন কৰি ল'ব ইয়াৰ পিছত শেষৰ 10 নম্বৰ পোষ্টটো হৈছে মঞ্জুশ্ৰী গ্ৰুপৰ ফালৰ পৰা কেইবাটাও পোষ্ট মুকলি কৰা হৈছে প্ৰথমৰ পোষ্টটো হৈছে ডিপাৰ্টমেন্ট পাৰচেজ কোঅৰ্ডিনেটৰ এই পোষ্টৰ কাৰণে পোষ্ট মুকলি কৰা হৈছে অফিচাৰৰ বিভাগত এক্সপেৰিয়েন্স 1 বছৰ এক্সপেৰিয়েন্স বিচাৰিছে মাষ্ট বি গুড ইন MS Excel and good communication skill বিচৰা হৈছে তো এক্সপেৰিয়েন্সৰ লগতে গুড MS Excel মানে কম্পিউটাৰৰ MS Excel ৰ পৰা যথেষ্টখিনি নলেজ লাগিব ইয়াৰ লগতে গুড কমিউনিকেশ্যন স্কিল বিচৰা হৈছে সেকেন্ড পোষ্ট হৈছে ডিপাৰ্টমেন্ট সেলস কোঅৰ্ডিনেটৰ ইয়াৰ কাৰণে অফিচাৰ বিভাগত পোষ্টটো মুকলি কৰা হৈছে এক্সপেৰিয়েন্স এবছৰ এক্সপেৰিয়েন্স বিচাৰিছে শিক্ষাগত অৰ্হতা এনি গ্ৰেজুৱেট ক্যান্ডিডেট সকলে আবেদন কৰিব পাৰিব এই পোষ্টৰ কাৰণে আৰু ইয়াৰ লগতে গুড কমিউনিকেশ্যন স্কিল বিচৰা হৈছে 3 নম্বৰ পোষ্ট হৈছে ডিপাৰ্টমেন্ট পি প্ৰেছ ইয়াৰ কাৰণে পোষ্ট মুকলি কৰা হৈছে গ্ৰাফিক্স ডিজাইনাৰৰ বিভাগত এক্সপেৰিয়েন্স এবছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে মাষ্ট হেভ নলেজ অফ CDR ইলাস্ট্ৰেটৰ Adobe Photoshop etc. তো এইখিনিৰ ওপৰত আপোনালোকৰ নলেজ বিচৰা হৈছে ইয়াৰ পিছত 4 নম্বৰ পোষ্টটো হৈছে ডিপাৰ্টমেন্ট প্ৰডাকচন প্লেনিং কন্ট্ৰোল পোষ্টটো মুকলি কৰিছে অফিচাৰ এক্সিকিউটিভ বিভাগত এক্সপেৰিয়েন্স ফেচাৰ সকলেও এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব ইয়াতে কোনো ধৰণৰ এক্সপেৰিয়েন্স বিচৰা নাই এক্সপেৰিয়েন্স নথকা যোন সকল ফেচাৰ ক্যান্ডিডেট আছে তেওঁলোকে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব
কোৱালিফিকেশ্যন বিচৰা হৈছে BSc MSc তো BSc MSc কৰা ক্যান্ডিডেট সকলে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব ইয়াৰ লগতে গুড কমান্ড ইন MS Excel বিচৰা হৈছে কম্পিউটাৰ MS Excel ৰ গুড কমান্ড দিব পাৰিব লাগিব ভালদৰে জানিব লাগিব লোকেশনটো হৈছে নৰ্থ গুৱাহাটী অসম নৰ্থ গুৱাহাটী অসমত এই পোষ্টটো মুকলি কৰা হৈছে কোম্পানীটো হৈছে ফ্লেক্সিবল পেকেজিং কোম্পানী তথা ফ্লেক্সিবল পেকেজিং কোম্পানীৰ ফালৰ পৰা এই পোষ্ট কেটা মুকলি কৰিছে যদি আপোনালোকে পেকেজিং কোম্পানীত কাম কৰিব বিচাৰে এই পোষ্ট কেটাৰ কাৰণে আবেদন কৰিব পাৰিব ইছু প্ৰাৰ্থী সকলে ইয়াতে দুটা মেইল দিয়া হৈছে তাতে আপোনালোকে যিকোনো এটা মেইলত আপোনালোকৰ ৰিজিউম আপডেটেড ৰিজিউম CV সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যোনটো পোষ্টৰ কাৰণে আবেদন কৰিব বিচাৰে লাষ্ট ডেট 11 অক্টোবৰলৈকে দিয়া হৈছে আজি আপোনালোকে ৰাতি 12টা বজালৈকে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব সো বন্ধু বান্ধৱীসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আপোনালোকে যদি পোষ্টৰ কাৰণে আবেদন কৰিব বিচাৰে ইয়াতে যিসমূহ মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউম সেন্ড কৰি পোষ্টসমূহৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু এই পোষ্টসমূহৰ আবেদন কৰাৰ বাবে কোনো ধৰণৰ এপ্লিকেশন ফিজ দিব নালাগে ফ্ৰীকে আবেদন কৰিব পাৰিব তো আজিৰ ভিডিওটো ইমানেই আছিল ভিডিওটো যদি চাই ভাল পায় ভিডিওটো এটা কৈ লাইক কৰিব চেনেলটো যদি এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব এনে ধৰণৰ নতুন জবৰ আপডেটৰ নটিফিকেশনবোৰ পাই থাকিবৰ কাৰণে আশা কৰোঁ ভিডিওটো চাই আপোনালোকে উপকৃত হ'ব ভিডিওটো চোৱাৰ বাবে ধন্যবাদ